Hello everyone, good morning. মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাতে মৰ্নিং ৱাক কৰিব গলো। মৰ্নিং ৱাক কৰি আহি ঘৰৰ কাম বন কৰি মেলি ভগৱানক পূজাও কৰিলো। ভগৱানক পূজা কৰাৰ পিছত আৰু এতিয়া পাকঘৰত আছো। তাৰপিছত এতিয়া ভাত পানী বনাও, একেবাৰে ওলাই কৰি ৰেডিও হৈ লৈছো যেহেতু ভগৱানক পূজা কৰি ললো। ভাত বনাই খাই ডিউটিলৈ যাবহে লাগে। তো এতিয়া ভাত বনোৱা আৰম্ভ কৰো। আজি সাজত কি বনাও দেখাম, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টো কেনে লাগিল। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো। পিনে এতিয়া মই এইখিনি বিলাহী কাটি লৈছো, সৰু সৰু বিলাহী 5টামান কাটি লৈছো, কিন্তু হ'লেও কম হৈছে যিহেতু সৰু বিলাহী। তো 5টা বিলাহী কাটি লৈছো আৰু পিঁয়াজ আৰু জলকীয়া আৰু এইপিনে মই 2টা কণী লৈছো, মানে বিলাহী আৰু কণী ভাজি বনাম। তো এতিয়া বিলাহী আৰু কণী ভাজো। বিলাহীখিনি ভাজি আছো। বিলাহীখিনি এতিয়া খাব পৰাকৈ ভাজি ল'ম, তাৰপিছত কণী 2টা ভাঙি দি দিম ইয়াতে। আগতীয়াকৈ বিলাহীখিনি ভাজি লৈছো। এতিয়া ভালকৈ বিলাহীখিনি ভাজি লওঁ, তাৰপিছত কণী 2টা ভাজি পেলাই দি দিম ইয়াতে। তো মোৰ বিলাহী আৰু কণী ভাজি ৰেডি হৈ যাব। এতিয়া বিলাহীখিনি ভাজি হৈ গ'ল আৰু ইয়াৰ ওপৰৰ পৰা কণী 2টা দি দিলোঁ। এতিয়া কণী 2টা বিলাহীৰ লগত মিক্স কৰি ভাজো অলপ টাইম, তাৰপিছত মোৰ বিলাহী আৰু কণী ভাজি ৰেডি হৈ যাব। এইপিনে এয়া মোৰ হৈ গ'ল বিলাহী আৰু কণী ভাজি। এয়া মই ভেন্দি আৰু আলু কাটি লৈছোঁ ভাজিবলৈ। ভেন্দি আৰু আলু ভাজিম। এইপিনে মোৰ ভেন্দি আৰু আলু ভাজি হৈ গ'ল। এতিয়া ভেন্দি আৰু আলু ভাজি হৈ গ'ল যিহেতু আকৌ বনাম। এতিয়া কি বনাওঁ দেখাই আছোঁ বাৰু, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এইপিনে মই বনাব লৈছোঁ দাইল,
দাইলৰ লগতে জলকীয়া নিমখ আৰু ভেন্দি 6টা দি দিছোঁ দাইলৰ লগত ভেন্দি দিলে মই খাই বহুত বেছি ভাল পাওঁ আৰু এইখিনি এতিয়া কুকাৰত দি দিছোঁ বইল হ'বলৈ দিওঁ তাৰপিছত তেল মাৰি দিম তো এতিয়া গোটেইখিনি বনাই মেলি হৈ গ'ল দেখালোৱে আজি সাজত কি বনালোঁ মৰ্ণিঙতে আৰু এতিয়া এনেকুৱা হৈছে ডিউটিত যিহেতু সোনকালে যাওঁ গতিকে মানে কি ৰাতিপুৱা 4:50 মানতে উঠি মৰ্ণিং ৱাক কৰিব যাওঁ তাৰ পৰা আহি আকৌ গৰম পানী খাওঁ ঘৰ চৰ যাওঁ দিও বিছনা ঠিক কৰোঁ আকৌ গা পা ধুই মেলি ভগৱানক পূজা কৰোঁ ভগৱানৰ ওচৰত বন্তি জ্বলাওঁ তো জ্বলোৱাৰ পিছত ভাত বনাওঁ গতিকে একেবাৰে ৰেডি হৈয়ে লৈছিলোঁ এতিয়া ভাত পানী বনোৱা হৈ গ'ল যিহেতু এতিয়া ভাত খাওঁ আৰু ডিউটিলৈ যাব লাগে তো আজি ভিডিওটো কেনে পালে জনাব ভিডিওটো ইমানখিনি সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিওটো লাইক কৰিব নতুন এটা ভিডিঅ' সৈতে আপোনালোকক লগ পাম আজি ভিডিওটো চোৱাৰ বাবে বহুত ধন্যবাদ বাই বাই লাভ ইউ অল